আৰু আমাক বহুত ভাল লাগিছে আৰু আমি নিজকে নিজে গৌৰৱ বুলি ভাবিছোঁ আৰু মাহঁতৰ আবাহঁতৰ সহায় কৰিম বুলিকে ভাবিছোঁ আৰু আজি ট্ৰেইনিং কৰি আমাক বহুত ভাল লাগিছে নিজকে নিজে বহুত বেষ্ট ফিলিং কৰি আছোঁ এই অফাৰটো পাই বহুত সুখী হৈছোঁ কিয়নো আমি ঘৰত অতদিনে আছিলোঁ কিয়নো আমি হায়াৰ ছেকেণ্ডেৰী কৰি আমি ঘৰত এনেই মানে বহি থকাত আমি এই অফাৰটো পাই আমি বহুত সুখী হৈছোঁ আৰু ইয়াত আমি বহুতখিনি শিকিবলৈ পাইছোঁ আমি আগত কম্পিউটাৰ জনা নাছিলোঁ আমি কম্পিউটাৰৰ বিষয়ে শিকিব পালোঁ আকৌ মেচিনৰ বিষয়ে আমি শিকিবলৈ পাইছোঁ চিলাই কৰিবলৈ শিকিবলৈ পাইছোঁ আৰু আৰু আমি বহুত নিচিনা ইয়াত শিক্ষা লাভ কৰিব পাই আছোঁ কিয়নো আমি যিখিনি কথা আমি গম পোৱা নাছিলোঁ ইয়াত আহি আমাৰ বহুতখিনি অভিজ্ঞতাও হৈছে আৰু বহুতখিনি কথা আমি জানিবলৈ পাইছোঁ তোমাৰ ঘৰ ক'ত মোৰ ঘৰ বালিপথাৰ মাছগাঁও মই বোকাজান ব্লকৰ পৰা আহিছোঁ ক'ৰ পৰা বোকাজান ব্লকৰ পৰা মা দেউতা কি কাম মোৰ মা দেউতা হাউচত থাকে মানে দোকান আছে দোকান আজি যি মানে প্ৰশিক্ষণ লৈছা এই প্ৰশিক্ষণ লৈ মানে তুমি নিজে কেনেকৈ ফিলিং কৰিছা কেনেকৈ ভাব অনুভৱ কৰি আছা ভাল লাগিছে আৰু যিটো নেকি প্ৰশিক্ষণ আমাক ছাৰে আমাক এটা সুযোগ দিলে সেইটো পাই মই বহুত সুখী কিয়নো আমি মানে একো নকৰাকৈ ঘৰত বহি থকা আমি এই সুবিধাটো পাই মই বহুত সুখী হৈছোঁ আৰু মা দেউতাক কিবা এটা কৰিবলৈ পাৰিম বুলি মানে নিজকে নিজে এই প্ৰচেষ্টাত তেওঁলোকৰ এই আশা সুবিধা প্ৰচেষ্টা আৰু তেওঁলোকৰ এই যি কষ্টৰ মাধ্যমেৰে তেওঁলোকে তোমালোক যি আজি এই প্ৰশিক্ষণটোৰ জৰিয়তে তোমালোক সকলোকে একোগৰাকী উপযুক্ত প্ৰশিক্ষাৰ্থীৰ পৰা একোগৰাকী উপযুক্ত কৌশলী কৰি তুলিবলৈ সক্ষম হৈছে আৰু লগতে তোমালোকক এটা চাকৰি নিয়োগ কৰাৰ ক্ষেত্ৰত তোমালোকক আগুৱাই নিবলৈ সক্ষম হৈছে তাৰ কাৰণে দ্বিতীয়তে মই চিণ্টেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ তৃতীয়তে মই ইয়াৰ চিণ্টেলৰ সমূহ কৰ্মকৰ্তা আমাৰ ফেকাল্টি মেম্বাৰ লগতে আমাৰ চেণ্টাৰ মেনেজাৰ সকলক যিসকলে তোমালোকক এই তিনি মাহত তোমালোকক যি উপযুক্ত কৌশলৰ মাধ্যমক আমি সমৰ্থন ল'ব লাগে আৰু মই একো দি নিজে হ'লেও আন্তৰিকভাৱে মই অন্যকে আদি কৰি গোটেই চিণ্টেলৰ কৰ্মকৰ্তা বিষয়বীয়াসকলক আমাৰ গোটেই ল'ৰা ছোৱালীখিনিও আশীগৰাকী ষ্টুডেণ্টৰ লগতে আশীটা ফেমিলি প্ৰায় 400-500 মানুহৰ হৈ পেলাই চিণ্টেলক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে তেখেতলোকে এই আশীটা পৰিয়ালৰ ভৱিষ্যতৰ কাৰণে খুব ডাঙৰ এটা কাম কৰিলে বাকী যেনেকৈ পঢ়ি আছা যা নীতি নিবলৈ যথেষ্ট বাকী একো সময় নাপালে